হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় চ' ইয়াতে অফিচিয়েল ন'টিফিকেশ্যন বা অফিচিয়েল ন'টিছ ৰিলিজ কৰি দিলে ছেবা আৰু ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী প'ষ্টে চ' এডিয়াৰী আছাম ডায়েৰে ৰিক্ৰুইটমেণ্ট টু পইণ্টৰ যোনখিনি এইচ এছ এছ এল চি লেভেলৰ এক্সামিনেশ্যন আছিলে মানে হায়াৰ ছেকেণ্ডেৰী পাছ আছিলে চ' সেইটোৰ কাৰণে ৰিটাৰ্ণ একজামিনেশ্যনৰ ডেট আৰু টাইম দিছে চ' পোন্ধৰ ছেপ্টেম্বৰত আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব ফিফটিন ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দেওবাৰ পৰিছে ৰাতিপুৱা চাৰে দহটা বা দুপৰীয়া ডেৰটা বজালৈকে টেন থাৰ্টি টু টুৱেলভ থাৰ্টি ওৱান থাৰ্টি পি এম ঠিক আছে চ' ইয়াতে মিনিমাম কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড আছিলে এইচ এছ এছ এল চি অ'ৰ ইকুইভেলেণ্ট এক্সামিশ্যন পাছ দুটা কেটেগৰী আছিলে প্ৰথমটো এইচ এছ এছ এল চি অৰ ইকুইভেল একজামিনেশ্যন পাছ আৰু দ্বিতীয়টো আছিলে এইচ এছ এছ এল চি ছাইন্স এক্সামিনেশ্যন পাছ ঠিক আছে দুটা কেটেগৰী আছিলে এটা অকল ছাইন্সৰ আৰু এটা জেনেৰেলাইজ দুইটা কেটেগৰী আছিলে চ' হায়াৰ ছেকেণ্ডেৰী ৰুটিন ওলাই গ'ল পোন্ধৰ ছেপ্টেম্বৰ বাকী গ্ৰেড থ্ৰী অন্য পৰীক্ষাবিলাক আৰু গ্ৰেড ফ'ৰৰ এতিয়ালৈকে একজামিনেশ্যন ৰিটাৰ্ণ একজামৰ এতিয়ালৈকে ডেট আৰু টাইম ফিক্স কৰা নাই এইটো অফিচিয়েলি ডিক্লেয়াৰ হৈ গ'ল চ' আপোনালোকৰ ৱেবছাইটতো আহি যাব পৰি অলৰেডি নিউজ পেপাৰ পাব্লিছ হৈ গ'ল আৰু ইয়াতে আপোনালোকৰ যদি ইয়াতে লিখিছে যিসকল কেণ্ডিডেটছে পৰীক্ষা দিবলৈ ওলাইছে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ গ্ৰেড থ্ৰী চ' তেওঁলোকৰ অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট আছাম ডট গভ ডট ইন নহ'লে ডাব্লিউ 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 ডট চাইট ডট ছেভা অনলাইন ডট অ' আৰ জি এই দুটা ৱেবছাইটত আপোনালোকে এডমিট কাৰ্ড পাই যাব এডমিট কাৰ্ড এভেইলেবল হ'ব এঘাৰটা বজাৰ পৰা ছেকেণ্ড অফ ন ছেপ্তেবৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছেপ্তেম্বৰ দুই তাৰিখৰ পৰা ৰাতিপুৱা এঘাৰটা বজাৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ঠিক আছে আৰু ইয়াতে লিখিছে তাৰ কেণ্ডিডেট হেভটো ডাউনলোড এণ্ড টেক প্ৰিণ্ট আউট অফ দে এডমিট কাৰ্ড বা ইউজিং দেৰ এপ্লিকেশ্যন আইডি এণ্ড পাছৱৰ্ড হুৱাইল ইউজ হুৱেল ফিলিং অফ দি ফৰ্মছ ফৰ এপ্লাইং ফৰ দি প'ষ্ট ত' আপোনালোকে যোনটো এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ড ইউজ কৰি পেলাই অনলাইন এপ্লিকেশ্যন কৰিছিলে সেই এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো তাতে মাৰি পেলাই আপোনালোকে ৱেবছাইটকেইটাত গৈ পেলাই তাতে মাৰি পেলাই এডমিট কাৰ্ডছ ডাউনলোড কৰিব পাৰিব আৰু লগতে এটা কেণ্ডিডেটছ হেপটো প্ৰডিউছ হাৰ্ড কপি ণ্ডিডেটছসকলে এডমিট কাৰ্ডৰ প্ৰিণ্টআট কপি বা হাৰ্ড কপি লৈ যাব লাগিব পৰীক্ষাত এপিয়াৰ হ'ব কাৰণে ৰিটাৰ্ণ একজামছন আৰু এডমিট কাৰ্ডত যি যি ইনষ্ট্ৰাকশ্যনছ দিয়া আছে সেইখিনি ফল' কৰিব লাগিব ঠিক আছে আৰু এটা লিখিছা দা ডেট এণ্ড টাইম ফৰ দি ৰিটাৰ্ণ এক্সামচন ফৰ দি আদাৰ কেটেগৰীজ অফ প'ষ্ট চেল বি নটিফাইড ইন ডিউ কৰ্চ অফ টাইম আৰু বাকী যোনখিনি কেটেগৰীজ আছিলে কাৰণ ক্লাছ থ্ৰীয়ে কেইবাটাও কেটেগৰী আছে ডিগ্ৰী ডিগ্ৰী উইথ কম্পিউটাৰ ঠিক আছে ডিগ্ৰী উইথ টেনোগ্ৰাফী চ' তেনেকুৱা ধৰণৰ ডিগ্ৰী ড্ৰাইভাৰ চ' কেইবাটাও কেটেগৰী আছিলে সেইখিনি কেটেগৰীৰ কাৰণে ৰিটাৰ্ণ এক্সামিনেশ্যনৰ টাইম আৰু ডেট এতিয়ালৈকে ফিক্স কৰা নাই সেইটো পৰৱৰ্তী সময়ত আমাক জনোৱা হ'ব আৰু কাৰোবাৰ যদি কিবা টেকনিকেল ছাপৰ্ট লাগে অনলাইন মানে ধৰক এডমিট কাৰ্ড ডাউনলোড কৰোঁতে যদি কিবা যদি প্ৰব্লেম হয় তেতিয়াহ'লে টেকনিকেল ছাপৰ্ট ট'ল ফ্ৰী নাম্বাৰ এটা দি আছে নাইন এইট নাইন ফাইভ এইট টু থ্ৰী নাইন ডাবল জিৰ' ফাইভ ছিক্স ৰাতিপুৱা দহটা বজাৰ পৰা পাঁচটা বজালৈকে ৱৰ্কিং ডেইজত আপোনালোকে এইটো এইটো নাম্বাৰত কণ্টেক্ট কৰিব পাৰে ছ' ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন চেক্ৰেটেৰীৰ ফালৰ পৰা আহিছে ক্লাছ থ্ৰী ফ'ৰ্চ আছাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ ঠিক আছে চ' এইখনে হৈ গ'ল অফিচিয়েল ৰুটিন চ' আপোনালোকে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে চ' ভালকৈ প্ৰিপেৰেশ্যন কৰক পৰীক্ষাত ভালকৈ এপিয়াৰ হৈ যাব চ' অফিচিয়েল ৰুটিন আহি গ'ল আৰু কাৰো কোনোবাই যদি কিবা অন্য একজামছবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে কৰ্চেছ এভেইলেবল আছে প্ৰথমতেতো আছাম ডায়েৰী ৰিক্ৰুইটমেণ্টৰ কথা কৈ দিওঁ এ ডি আৰ ই ফুল ক'ৰ্চ এভেইলেবল আছে আ্ৰী ফিফটিত আপোনালোকে কৰ্চটো ল'ব পাৰে এম চি কিউ বেড কৰ্চ হয় তাতে মাল্টিপল চইচ কুৱেশ্যনছ পাব সকলোবোৰ এজ পাৰ অফিচেল চিলাবাছ কভাৰ কৰা হৈছে চ' আপোনালোকে ক'ৰ্চটো ল'ব পাৰে চাৰে তিনিশত আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা ক'ৰ্চ লৈ থৈছিলে এবাৰ জনাই দিব কাৰণ কিছুমান কোৰ্চৰ মেটেৰিয়েলছ কমন হ'ব পাৰে কাৰণ আছাম গভৰ্ণমেণ্টৰ একজামছত অলম'ষ্ট একেই থাকে যে যোনখিনি চিলেবাছ থাকে চ' সেইটো কাৰণে কোনোবাই যদি আগতে মোৰ পৰা কিবা ক'ৰ্চ লৈ থৈছিলে এবাৰ জনাই দিব নতুন ক'ৰ্চ লোৱাৰ কাৰ আগতে আৰু কোনোবাই যদি লোৱা নাই তেতিয়াহ'লে একো প্ৰব্লেম নাই আৰু বাকী এ পি এছ চি এনফৰ্চমেণ্ট ইনপেক্টৰ যোনটো যিসকলে প্ৰিপেৰেশ্যন কৰি আছে অনলাইন এপ্লিকেশ্যন চলি আছে তাৰ কাৰণে ফুল ক'ৰ্চ এভেইবল আছে থ্ৰী ছেভেণ্টি ফাইভত এ পি এছ চি এ অ এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি এল আৰু এ জি এছ এছৰ কাৰণে ফুল কৰ্চ এভেইলেবল আছে জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু মেথমেটিক্স ডেছক্ৰিপ্টিভ তিনিখন পেপাৰৰ কাৰণে ফ'ৰ হাণ্ড্ৰেড ৰুপিছত ফুল কৰ্চ এভেইলেবল আছে আৰু বাকী একাউণ্টেঞ্চি কাৰোবাৰ যদি ক'ৰ ছাবজেকেক্ট আছে তেতিয়াহ'লে এক্সাৰ্নেল লিংক এভেইলেবল আছে ফ্ৰী লিংক আৰু এপিএছচি চি চিৰ পিলিমিনাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ মাৰ্চত হ'বলৈ গৈ আছৰ চ' তাৰ কাৰণে ফুল ক'ৰ্ছ এভেইলেব আছে ফ'ৰ হাণ্ড্ৰেডত এ পি এছ চি চি ডি পিঅ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ ফুল কৰ্চ এভেলেব আছে জেনেৰেল ইংলছ আৰু জেনেৰেল নলেজ দুখন পেপাৰৰ পৰা থ্ৰী হাণ্ড্ৰেড ৰুপিছত আৰু আপোনালোকৰ কৰ্চটো লোৱাৰ পিছত অপচনেল ছ কি জনাই দিব তাৰ কাৰণে এক্সটাৰনেল লিংক এভেইলেবল আছে সেইটো ফ্ৰীলি কাৰোবাৰ যোনটো অপচনে ছাবজেক্ট কেইটামান চিলেক্টিভ অপচনেল ছাতে এভেইলেবল আছে মই আপোনালোকে অপচনেল ছাবজেক্টটো ক'ব যদি তাতে এভেইলেবল থাকে মই আপোনালোকৰ লিংক শ্বেয়াৰ কৰিম তাৰপিছত এড ডি আৰ কৰ্চটো ক'লোৱে ফুল কৰ্ছ এভেলেব আছে উমেমেন চাইল্ড ডেভেলমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এভেলেবল আছে থ্ৰী ফিফটিত আছাম পুলিচ এছ আই কনষ্টেবল আৰু অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল কৰ্চ এভেলেবল আছে থ্ৰী ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এভেলেল আছে থ্ৰী হাণ্ড্ৰেডত এ পি এছ চি টুৰিজম ডেভেলপমেণ্ট অফিচৰ ফুল কৰ্চ এভেলেবল আছে থ্ৰী হাণ্ড্ৰেড আৰু কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে এবাৰ মোৰ পৰা কৰ্চ লোৱাৰ পিছত লাইফ টাইমৰ কাৰণে পাই থাকিব তাৰ কাৰণে বেলেগকে আকৌ এক্সট্ৰা পে'মেণ্ট কৰিব নালাগে হোৱাটছএপত যাতে ছাৰ ৰিমাইডাৰ মেছেজ দিলো হ'ল প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে এতিয়া বৰ্তমান জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বা জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে কাৰেণ্ট ফেয়াৰ ভাৰ হৈছে বাকী আগষ্ট মাহটো কম্লিট কৰাৰ পিছত ছেপ্টেম্বৰত আপোনালোকে আগষ্ট মাহৰ কাৰণে এফেয়াৰ্চ পাই যাব চ' কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এই হটছএপ নাম্বাৰটোত মেছেজ কৰি জনক নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আপোনালোকৰ কোনটো কৰ্চ লাগে ক'ৰ্ছৰ কণ্টেণ্টছ দি দিম লগতে ডিটেইলছ শ্বেয়াৰ কৰিম আৰু পে'মেণ্টৰ লিংক দিম পে'মেণ্ট কৰাৰ লগে লগে গোটেই কৰ্চটো নিজৰ হোৱাটচএপত পি ডি এফ ফৰ্মত পাই যাব আৰু ইয়াতে যোনটো হোৱাচএপ নাম্বাৰ দি আছে সেইটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাচ্এপ মেছেজৰ কাৰণে এভেইব কলৰ কাৰণে এভেইলেবল নহয় আৰু এই কৰ্চখিনিৰ কথা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যনত এবাৰ পিন কৰিছোঁ তাতে গৈ পেলাই এবাৰ কৰ্চখিনিৰ কথা আৰু এবাৰ চাই ল'ব পাৰিব আৰু লগতে আছাম ডায়েৰী ৰিক্ৰুইটমেণ্ট টু পইণ্ট অ' বুলি এটা প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে সেই প্লে'লিষ্টৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিছোঁ সেই প্লে'লিষ্টটোত গ'লে মানে এক্সট্ৰা এডিচনেল কুৱেশ্যনছ এম চি কিউজৰ ভিডিঅ'জ আপোনালোকে পাই যাব এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছাম ডায়েৰী ৰিক্ৰুইটমেণ্ট টু পইণ্ট অ' প্লেলিষ্টটোত ক্লিক কৰি পেলাই চাওক তাতে বিভিন্ন ধৰণৰ ভিডিঅ' পাই যাব আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ প্ৰিপেৰেচনৰ আৰু এম চি কিউছ পাই যাব ইম্পৰ্টেণ্ট কুৱেশ্যন সেইখিনি বস্তু এভেইলেবল আছে আৰু মোৰ আৰু এটা চেনেল আছে অসমাইকে বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যন শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবছক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কমিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ড ড ড ড ড ড ড ড ড ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোকে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মা কি জেই জয় আই অসম